কৰিছে অসমৰ ইতিহাসত নোহোৱা নোপোজা ধৰণৰ ঘটনা এজন মুখ্যমন্ত্রী হিসাবে রাজ্যখনৰ মুখ্যমন্ত্রী হিসাবে আপোনাৰ প্ৰতিক্ৰিয়া কি ঘটনা প্ৰথমতে এই ঘটনাটোক আমি তীব্র ভাষাৰে নিন্দা কৰিছো আৰু আমাৰ এটাই কথা আমাৰ এখন ধৰ্মনিৰপেক্ষ দেশ আমি সকলোকে সমমৰ্যাদা প্ৰদান কৰিব লাগিব আমি সকলোৱে মিলি থাকিব লাগিব নমস্কাৰ আপোনালোকে এইমাত্ৰ চোৱা ভিডিঅ'টোৰ পৰা কি গম পালে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে কলে যে এইখন হৈছে আমাৰ ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ ইয়াত সকলো ধৰ্মৰ স্থান আছে এজন হিন্দু ধৰ্মৰ লোকে যদি গাহৰি খায় তাত কোনো ধৰণৰ প্ৰতিবাদ কৰিব নাপায় বা এটা এজন যদি মুছলমান ধৰ্মৰ লোকে বা মুছলমান সম্প্ৰদায়ৰ লোকে যদি গৰু মাংস খায় সেইটো প্ৰতিবাদ কৰিবলৈ নাপায় কাৰণ ইয়া হৈছে সংবিধান বিৰোধী যাৰ যিটো খাদ্য যিটো ধৰ্মৰ যিটো খাদ্য সেইটো খাবই ইয়াক লৈ কিহৰ প্ৰতিবাদ ইয়াক লৈ কিহৰ কাজিয়া ইয়াক লৈ কিহৰ মাৰপিট এই বিছনা চাৰিআলিত হৈ যোৱা শ্বেৰকত আলী নামৰ এজন লোকক যি ধৰণে নিৰ্মমভাৱে আক্ৰমণ কৰিলে শাৰীৰিকভাৱে মাৰাৰ পিছতো তেওঁক জোৰ জবৰদস্তি গাহৰি মাংস খুৱাই দিয়া হ'ল ইয়াৰ উচিত নেকি ইয়াৰ মানৱতানে আমি এইখন অসমত যিখন অসমক আমি শংকৰ আজানৰ দেশ বুলি কওঁ চাহ মিলন শংকৰ আজানৰ দেশ য'ত মিলনৰ ঐক্য ভাতৃত্ববোধ একেলগতে থাকি আমি সকলো ধৰ্মৰ লোকে একেলগতে বসবাস কৰোঁ এইখন ধৰ্মক যদি এটা ধৰ্মৰ লোকে যদি হিন্দু ধৰ্মৰ লোকে যদি মুছলমানক আক্ৰমণ কৰে মুছলমান ধৰ্মৰ লোকে যদি হিন্দুক আক্ৰমণ কৰে এনেকৈ যদি আক্ৰমণ কৰি যায় এসময়ত অসমখন ধ্বংস হৈ যাব ধ্বংস আমি নিজেই কৰি আছো ধ্বংস যদি এনেকুৱা হৈ থাকে গতিকে সৰ্বানন্দ সোণোৱাল ছাৰে যিটো ক'লে যে যদি যদি তাৰ ইয়াত যদি যদি ৰাজনৈতিক ষড়যন্ত্ৰও থাকে যদি এটা পাৰ্টি যদি কংগ্ৰেছ পাৰ্টীয়ে কংগ্ৰেছ পাৰ্টীৰ যদিও নেতা থাকে ইয়াত জড়িত তাকো শাস্তি দিব লাগিব আৰু ইয়াত যদি বিজেপিৰ পাৰ্টীও বিজেপিৰ নেতাসকলো থাকে উচিত শাস্তি দিব লাগিব ইয়াৰ হৈছে গণতান্ত্ৰিক অধিকাৰ আৰু চৰকাৰৰ মূল লক্ষ্য হ'ল শাস্তি যিকেইজনে এনেকুৱা ধৰণৰ কাণ্ড কৰে এই কাণ্ডক জড়িত যিসকল আছে এই কাণ্ডত জড়িত সকলোকে শাস্তি দিব লাগিব ইয়াৰ সংবিধান বিৰোধী কাম কৰিছে ইয়াৰ আচলতে আমাৰ অসমখনক গোটেই বিশ্বৰ জগতখনক লজ্জান্বিত কৰিছে এনেকুৱা কাণ্ড সংঘটিত হোৱা নাই এই ঘটনা আমাৰ গোটেই বিশ্বৰ নিউজ চেনেলৰ সংবাদ মাধ্যমৰ শিৰোনামা হৈ পৰিছে হেডলাইন হৈ পৰিছে গতিকে যিসকলে এই সংঘটিত এই কাণ্ডত জড়িত আছে সংঘটিত কৰিছে সকলোকে উচিত শাস্তি দিব লাগে আৰু এটা কথা মোক দুখ লাগিছে মই দুখ পাইছোঁ যেতিয়া এই শৈকত আলী নামৰ এই মানুহজনক 68 বছৰীয়া মানুহজনক তেওঁক যেতিয়া মাৰপিট কৰা হৈছিলে আৰু ৰাতি যেতিয়া তেওঁক থানাত লৈ গ'ল তেতিয়া তেওঁক কাপোৰটো বোলে চেঞ্জ কৰিব দিয়া নাছিলে সেইটো বহুত সংবাদ মাধ্যমত দেখা পাইছোঁ যে কাপোৰটো চেঞ্জ কৰিব দিয়া নাছিলে তেওঁ নামাজ পঢ়িব বিচাৰিছিলে তেওঁ কাপোৰটো চেঞ্জ কৰি নামাজ পঢ়িব বিচাৰিছিলে কিন্তু সেই কাপোৰটো চেঞ্জ কৰি তেওঁক নামাজো পঢ়াৰ সুযোগ দিয়া নাছিলে কিন্তু কিয় এতিয়া প্ৰশাসনো কিছু পৰিমাণে মোৰ ব্যক্তিগতভাৱে কওঁ যে প্ৰশাসনো বৰ্তমান নিজৰ যিটো কৰ্তব্য তাৰ পৰা ফালৰি কাটি যাব বিচাৰিছে কিন্তু প্ৰশাসন চৰকাৰে উচিত তদন্ত কৰিব লাগে প্ৰত্যেকক প্ৰশাসনো এতিয়া বৰ্তমান বহুত ক্ষেত্ৰত পিছপৰি আছে গতিকে আগবাঢ়ি আহিব লাগে যি কাণ্ড সংঘটিত হৈছে এনেকুৱা কাণ্ড যদি কোনোবাই শাস্তি নাপায় নেক্সট টাইম এনে ইয়াতকৈ ডাঙৰ কাণ্ড হয়তো সংঘটিত কৰিব পাৰে আজি মুছলমান সম্প্ৰদায়ৰ মানুহৰ লগত এনেকুৱা কাণ্ড হৈছে হয়তো কালি হিন্দু মানুহৰ লগতো এনেকুৱা কাণ্ড হৈ যাব পাৰে আজি মোৰ দেউতাৰ লগত হৈছে হয়তো কালি আপোনাৰ দেউতাৰ লগত হ'ব পাৰে গতিকে নেক্সট টাইম যাতে এনেকুৱা কাণ্ড নহয় তাৰে কামনা কৰিছোঁ আৰু প্ৰশাসনে উচিত শাস্তি দিয়ক যিকেইজন এনেকুৱা কাণ্ডত পৰিছে জড়িত আছে গতিকে আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ আপোনালোকৰ প্ৰতিক্ৰিয়া কি আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে মই নাজানো হয়তো বহুতে কমেণ্ট কৰে যে বেয়া বেয়া গালি দিয়ে কিন্তু আপোনালোকক ক'ম যে আপোনালোকে প্লিজ অকণমান হ'লেও আপোনালোকে মাইণ্ডটো আপোনালোকৰ নিজৰ মতামত আছে আপোনালোকৰ মানৱতা আছে আপোনালোকে নিজৰ মাইণ্ডটো খেলা আপোনালোকে তেনেহ'লে প্লিজ লাইক কৰক শ্বেয়াৰ কৰক আৰু আপোনালোকৰ মতামত কি আপোনালোকে কমেণ্ট কৰি জনাওক আজিলৈ মানে